তো হেল্ল' গাইজ, মই চাহিল আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চাহিল ছাউণ্ড ছিষ্টেম ইউটিউব চেনেললৈ। তো গাইজ আপোনালোকতো মই যোৱা ভিডিঅ'টোত কৈছোঁলে, যিসকলে চাইছে বাৰু তেওঁলোকে গম পাব যে নেক্সট ভিডিঅ'টো মই XDA 3002ৰ ওপৰত বনাম বুলি কৈছিলোঁ। তো এইফালে আপোনালোকে দেখিছে এতিয়া বৰ্তমান, তো এতিয়া আনবক্সিং কৰি আছে। তো দেউতাই বাৰু আনবক্সিং কৰি আছে, তো এইফালে আপোনালোকে দেখিছে। তো আনবক্সিং বাৰু কৰা হ'লে, তো এতিয়া গোটেইখিনি মই আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিম। আৰু গাইজ এইটো এম্প্লিফায়াৰত 2 ohmsত কিমান ৱাৰ্ড দিয়ে আৰু 4 ohmsত কিমান ৱাৰ্ড দিয়ে, 8 ohmsত কিমান ৱাৰ্ড দিয়ে, তো মই সকলোখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। বাকী আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাগিব। আৰু এইটো এম্প্লিফায়াৰৰ প্ৰাইচটো কিমান হয় মই বাৰু আপোনালোকক সকলোখিনি জনাই দিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। তো গাইজ এতিয়া আপোনালোক মই কৈ দিওঁ, তো এইটো এম্প্লিফায়াৰত কিমান ohmsত কিমান ৱাৰ্ড দিয়ে। তো এতিয়া কৈ দিওঁ যে 8 ohmsত এইটোত ৱাৰ্ড দিয়ে 700 ৱাৰ্ড, আৰু 4 ohmsত দিয়ে 1200 ৱাৰ্ড, আৰু 2 ohms এইটো এম্প্লিফায়াৰত ৰেকমেণ্ড নাই বাৰু। তো এইটো আপোনালোকে যদি 2 ohmsত চলাম বুলি ভাবিছে, তো আপোনালোকে এইটো এম্প্লিফায়াৰ নল'ব, কাৰণ এইটোত 2 ohms ৰেকমেণ্ড কৰা নাই। তো এইটোত আপোনালোকে 2 ohmsত চলাব নোৱাৰে। তো গাইজ এইফালে আপোনালোকে দেখিছে, তো এম্প্লিফায়াৰখিনি কানেকশ্যন কৰি ল'লোঁ। তো এতিয়া আপোনালোকক চাউণ্ড চেক দেখাম, আৰু এই 4 পিচ ছিংগেলও লৈছোঁ বাৰু। তো গাইজ আপোনালোকে ভিডিঅ'টো চালে, তো আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব ভিডিঅ'টো, আৰু চাউণ্ড কোৱালিটি কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাব। তো গাইজ এতিয়া আপোনালোক মই এম্প্লিফায়াৰটো দাম কৈ দিওঁ। তো গাইজ এপ্ৰক্সটো মই দামটো বাৰু ক'ব নোৱাৰোঁ, যিহেতুকে মোক অলপ কিবা ডিছকাউণ্ট দি বাৰু এইটো মিলাই দিছে। তো আপোনালোকে এটা প্ৰাইচ ধৰি ৰাখিব পাৰে। তো 44ৰ পৰা 46ৰ ভিতৰত পাই যাব পাব। তো মাজতে বাৰু প্ৰাইচটো কমিও যাব পাৰে, অলপ বাঢ়িও যাব পাৰে, মানে একো ঠিক নাই বাৰু তেনেকৈ, কাৰণ আপোনালোকে বহুতে জানে যে প্ৰাইচবোৰ আপ এণ্ড ডাউন হৈ থাকে। তো গাইজ আৰু যদি আপোনালোকে কিবা জানিব বিচাৰে মোক তলত কমেণ্ট কৰিব, মই আপোনালোকক ৰিপ্লাই দিবৰ কাৰণে চেষ্টা কৰিম। তো গাইজ আজিৰ ভিডিঅ'টো বাৰু এইখিনিয়ে আছিল। তো গাইজ আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে এটি নতুন ঠাইত। তো গাইজ আজিলৈ ইমানে, ধন্যবাদ। জয় আই অসম।